অপৰাধ নামৰ সৈতে মই পাপৰি গহপুৰৰ হেলেমৰ কোৰোৱা বস্তিত চাঞ্চলকৰ হত্যাকাণ্ড জোৱাইকে হত্যা কৰিলে শহুৰেকক সুৰামত্ত জোঁৱেকৰ হাতত প্ৰাণ গল এত্ন বাহাদুৰ থাপাৰ শহুৰেকক হত্যা কৰি বাৰী চুকত প্লাষ্টিকৰ বস্তাত ঢাকি থৈছিল মৃতদেহ নৃশংস হত্যাকাণ্ডৰ পিছতে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ ঘাতক বগীৰাম কাৰ্কিৰ জোৱাইক আৰু শহুৰেকে একেলগে সুৰাপান কৰাৰ পিছতে তৰ্কাতৰ্কি লাগিছিল দুয়োৰে মাজতে তাৰপিছতে সংঘটিত হয় নিশংস হত্যাকাণ্ডটো কুৰাবস্তি অঞ্চলত চলি থকা অবৈধ চুলাই মদৰ ঘাটি উৎখাত নকৰিলে এনেধৰণৰ অপৰাধ সংঘটিত হৈ থাকিব বুলি মন্তব্য স্থানীয় লোকৰ অবৈধ চুলাই মদৰ ৰমৰমীয়া বেহা উৎখাত কৰিবলৈ গহপুৰ মহকুমা প্ৰশাসনক আহ্বান ৰাইজক মই এইটো গমেই কোৱা মানে শুনামতে মানুহটো চপা নিজৰ মানুহৰ লগতো ইমান সম্পৰ্ক ভাল নাই তাৰ হ'লেও আৰু তেওঁৰ শহুৰ হয় তেওঁৰ লগতো ভাল বোলে এনে শুনামতে তেওঁতো বোলে সদায় শুকুৰ বা তেনেকুৱা হ'লে মাতে খা খোৱা বোৱা কৰে কালিও সময় তেনেকৈ হওঁতে কিবা হ'ল কাজিয়া পেচাল হোৱা বা তেনেকুৱা ঘটনাটো ঘটিল নেকি আৰু আমিতো এতিয়া বেলেগ গাঁৱৰ মানুহ আহি গম পাওঁ তেতিয়া আমি তেতিয়াতো একো গম নাপাওঁ আৰু নিজে সি গৈ ছটা পাঁচটাত গৈ থানাত খবৰ দিয়া পিছতে মানে গাঁৱৰ মানুহে এনে সি একো কোৱা নাই অলপ ৰছী দিও টানিছো বুলি কৈছে ৰছী পাইছে প্ৰশাসনে বিচাৰোতে ৰছী পাইছে আৰু আন এটা ব্ৰেকিং নিউজ অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ অভিযোগত ইতাপুৰত এজনক আটক কৰা হৈছে বৰহোলা আৰক্ষীৰ জালত অবিনাশ পাৰ্ধীয়া নামৰ এজন যুৱক ট্ৰেডিঙৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল লক্ষাধিক টকা অবিনাশ পাৰ্ধীয়াক নিজ ঘৰৰ পৰা আটক কৰিছে আৰক্ষীয়ে ধৃত অবিনাশৰ ঘৰ বৰহোলাৰ গৰাজান ষোল্লং ব্লকত নিজৰ বাসগৃহতে গুডলাক টিউটৰ চেণ্টাৰ প্ৰাইভেট লিমিটেড নামেৰে এটা প্ৰতিষ্ঠান চলাই আছিল যুৱকজনে সেইবোৰ না অভিযোগ যেতিয়া দিছে কোনোবাই ফাইনেন্স কৰিছিলে

নিশা মহানগৰীৰ ৰাজপথত যান বাহন আৰক্ষীক আঁঠুকাঢ়ি সেৱা জনালে এগৰাকী সুৰাপাই যান বাহন আৰক্ষীৰ জালত পৰাৰ পিছতে সুৰাপাই মুখত আখল ফুটা দি ফুটিল ইংৰাজী শুকুৰবাৰে নিশা দিছপুৰত যান বাহন আৰক্ষী তালাচীৰ সময়তে জালত পৰিল চন্দন গগৈ নামৰ সুৰাপাই চালকজন তাৰপিছতে সুৰাপাই চালকজনে নবুৰ নাগতি কৰিলে যান বাহন আৰক্ষীক চালানত চহী কৰিবলৈ সুৰাপাই চালকজনক কাকুতি মিনতি কৰিবলগীয়া হ'ল যান বাহন আৰক্ষীয়ে কিন্তু চহী কৰাৰ বিপৰীতে আৰক্ষী তথা সংবাদ মাধ্যমকহে উভতি ধৰে সুৰাপাই চালকে পৰৱৰ্তী সময়ত ৰাজপথত আঁঠু আহি সুৰা পাই চালকজনে যান বাহন আৰক্ষীক জনালে সেৱা পূৰ্বেও সুৰাপান কৰি বাহন চলোৱাৰ অভিযোগ চন্দন গগৈ নামৰ এই লোকজনক আৰু তাৰপিছতে তেওঁৰ এইখন যি নাটক তেওঁ ৰচিলে সেয়া আছে I uh, request you, sir. I beg you. You have to read it. Okay. I will not sign you the document, okay? After reading, no. you have to know, sir. I will not. Hasani. I am not. I'm not I'm, why? A, B, C, D, G. Why? Why? Why Why are you running away? Come here. Come here, come here. Come here, come here. here, here. You are asking me a question, right? Yes. Come on, go. Yes, tell me what? what. What are you asking? Are you from uh, Meghalaya? Why? I am asking you. Why? No, before asking. No, why, no, why, why, why should belong to Meghalaya or something like that? Why? Because I'm asking you. No, why are you asking me? Why shouldn't I? Why should I? You. No, why should you ask me if I belong to Kasi Hills or Meghalaya Hills? Why should you? Are you going to beat me or what? No, I'm going to beat you. You came around here, no, but you're asking me. No, I'm not no. going to beat you. Now so tell me, how, how, how you you ask me question, right? So tell me now. I পুনৰ অশান্ত হৈ পৰিছে মণিপুৰৰ পৰিস্থিতি কিছু সময় পূৰ্বে সন্দেহযুক্ত উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে পাঁচজনকৈ লোক ৰাজ্যখনৰ একাধিক স্থানত সংঘটিত হৈছে বিক্ষিপ্ত ঘটনা ইফালে জেৰিবামত নিশা প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনাৰ ফলত নিদ্ৰাৰত অৱস্থাতে এজন লোকৰ মৃত্যু হৈছে ইফালে ইম্ফল উপত্যকালৈ বিয়পিছে হিংসাৰ জুই ইম্ফলৰ মৈৰাঙতো আন এজন লোকৰ কুকি উগ্ৰপন্থীয়ে নিক্ষেপ কৰা ৰকেটত মৃত্যু ঘটাৰ পাছতে পৰিস্থিতি উত্তপ্ত হৈ পৰে সমগ্ৰ ইম্ফলতে একাংশ লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে ইফালে নিশা নাৰলেচেনাত কুকি উগ্ৰপন্থী আৰু গাঁওৰক্ষী বাহিনীৰ মা মাজত হোৱা বোমা বিস্ফোৰণ আৰু গুলী চালনাত কেইবাজনো লোক আহত হৈছে এতিয়াও অঞ্চলটোত উত্তেজনা কৰি আছে উত্তেজনা মই এক পৰিস্থিতি বিৰাজ কৰি আছে উগ্ৰপন্থীৰ গুলীচালনাত এজন লোকৰ মৃত্যু হৈছে মণিপুৰৰ চি আৰ পি এফে উগ্ৰপন্থীৰ বিৰুদ্ধে ব্যৱহাৰ কৰিব ড্ৰোন আম শেহতীয়াকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সমীপত ড্ৰোন আক্ৰমণ সংঘটিত কৰিছিল উগ্ৰপন্থীয়ে কুকি উগ্ৰপন্থীৰ ড্ৰোন আক্ৰমণৰ পাছতে চি আৰ পি এফে ড্ৰোনাম ব্যৱহাৰৰ সিদ্ধান্ত লৈছে মণিপুৰত এক ছেপ্তেম্বৰত মণিপুৰৰ ক'ট ৰূপত সন্দেহযুক্ত কুকি উগ্ৰপন্থীয়ে চলোৱা ড্ৰোন আক্ৰমণৰ ফলত দুজন লোক নিহত হোৱাৰ লগতে নজন লোক আহত হৈছিল ইতিমধ্যে মণিপুৰলৈ অনা হৈছে ড্ৰোনাম স্পৰ্শকাতৰ অঞ্চলসমূহত ড্ৰোন আক্ৰমণ প্ৰতিৰোধ কৰিবলৈ ব্যৱহাৰ কৰা হ'ব এই ড্ৰোনাম উগ্ৰপন্থীৰ ড্ৰোন আক্ৰমণ প্ৰতিহত কৰাত হয় সহায় ড্রোনামে সি আর পি এফে ব্যবহার করলিয়া এই ড্রোনাম হয়েছে থলুা প্রযুক্তি ভারত নির্মাণ করা এয়ারক্রাফট প্রতিো ব্যবস্থা গ্লোবল নেভিগেশন সেটেলাইট সিস্টেমের জড়িয়ে এই ড্রোনামে আহিব আসবা যিকো ভাবুকিক প্রতিরোধ করা সক্ষম ড্রোনামের প্রথমটা সেট প্রদান করা হয়েছিল ভারতীয় বায়ুসেনাবাহিনী থলুা প্রযুক্তি নির্মাণ করা ড্রোনামে যু ড্রন আক্রমণক ধরা পেলাই তা হতে ধ্বংস করার সক্ষমতা আছে অতি লঘু আৰু কঢ়িয়ালৈ ফুৰিব পৰাকৈ নির্মাণ কৰা হৈছে এই ড্রোনাম ব্যৱস্থা শান্ত মণিপুৰক শান্ত কৰিবৰ বাবে এইবাৰ ড্ৰ'নাম আহি আছে আৰু যিহেতু আজিও এটা ঘটনা সংঘটিত হৈছে আজিও একে হিংসাত্মক পৰিস্থিতি উদ্ভৱ হৈছে একাধিক স্থানত বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে আৰু এই সময়ছোৱাত মণিপুৰলৈ ড্ৰোনামৰ ব্যৱস্থা অনা হৈছে আমি দেখুৱাইছোঁ ভিজুৱেলছ এইটো হৈছে ড্ৰোনাম যিটো লঘু ডাঙাইৰ মেলা কৰাত সহজ স্পৰ্শকাতৰ অঞ্চলসমূহত এই ড্ৰনাম ব্যৱহাৰ কৰা হ'ব থলুৱা প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে এই ড্ৰোনাম আকাশমাৰ্গৰ সকলো ধৰণৰ ভাবুকি প্ৰতিহত কৰিব পাৰে এই ড্ৰনামে আকাশতে যিকোনো ভাবুকি ধ্বংস কৰিব পাৰিব এই ড্ৰোনাম এই ড্ৰোনামে ঠিক তেনেধৰণে যিহেতু বিশেষকৈ ড্ৰোন আক্ৰমণ প্ৰতিহত কৰাত সক্ষম আৰু মণিপুৰত উগ্ৰপন্থীৰ বিৰুদ্ধে এতিয়া এই ড্ৰোনাম ব্যৱহাৰ কৰা হ'ব মণিপুৰলৈ এই ড্ৰোনাম অনা হৈছে আমি দেখুৱাইছোঁ এইটো হৈছে ড্ৰোনাম হাতেৰে কঢ়িয়াই লৈ ফুৰিব পাৰি এই ড্ৰনাম গতিকে ড্ৰোন আক্ৰমণ যিহেতু কৰা হৈছে উগ্ৰপন্থীৰ দ্বাৰা তেনেস্থলত এতিয়া ড্ৰোনামে প্ৰতিহত কৰিব পাৰিব ড্ৰোন The escalation of uh, cookie aggression has increased double fold again. Over the past few days, there were certain incidents of uh, drone bombing uh, happening in several parts of Imphal West uh, areas, killing many people and injuring several others. And today, again, right from early morning, there were two uh, missile attacks, which is being shot from a very long range of around seven kilometres apart from the actual spot of uh, you know blasting the missile. And this has been. Uh, considered as one of the most deadly attack carried out by the Chinkuki narco terrorist groups, who were, you know, taking shelters in the surrounding periphery hill areas of the uh, morang and Bishnupur district area, and this has hit on the one of the very important, significant uh, homestead land of uh, first chief ministers of Manipur, Sri Moyrang Koireng and his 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 statue as well as his property has been destroyed with the splinters. Uh, from the projectile and this is not a very ordinary uh, attack carried out because the missile has traveled not less than seven kilometers নিউজ এইটিনৰ বাতৰিৰ বিগ ইম্পেক্ট ভুৱা প্ৰমাণ পত্ৰৰ তদন্ত আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে নিউজ এইটিনৰ ধাৰাবাহিক বাতৰিৰ পিছতে তৎপৰ হৈ পৰিছে ৰাজ্যৰ শিক্ষা বিভাগ শিক্ষা বিভাগে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে ভুৱা প্ৰমাণ পত্ৰৰ বিৰুদ্ধে তদন্ত কৰি আৰক্ষীক বিহিত ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিছে শিক্ষামন্ত্ৰী ৰনোজ পেগুৱে দিল্লীৰ ষ্টেট অপেন স্কুলৰ নামত কাৰ্বি আংলং জিলাত থকা চাৰদা দেৱী চতুস্পতী নামৰ ৰহস্যজনক পৰীক্ষা কেন্দ্ৰটোৰ ওপৰতো আৰক্ষীৰ দ্বাৰা তদন্ত কৰি ব্যৱস্থা লোৱাৰ ঘোষণা কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে ৰাজ্যত ভুৱা চাৰ্টিফিকেট চক্ৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব হুংকাৰ শিক্ষামন্ত্ৰী ৰণোজ বেগুৰ চৰকাৰৰ বিভিন্ন নিযুক্তি প্ৰক্ৰিয়াত কোনো প্ৰাৰ্থীয়ে যাতে ভুৱা চাৰ্টিফিকেট প্ৰদান কৰিব নোৱাৰে সেই সন্দৰ্ভত তীক্ষ্ণ নজৰ ৰখা হ'ব বুলি মন্তব্য কৰে শিক্ষা মন্ত্ৰীগৰাকীয়ে ভুৱা প্ৰমাণ পত্ৰ প্ৰদান কৰা স্থানলৈ গৈও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব নিউজ এইটিনত সম্প্ৰচাৰ হৈছিল দিল্লীৰ ষ্টেট অপেন স্কুলৰ মেট্ৰিকৰ ভুৱা প্ৰমাণ পত্ৰৰ বাতৰি ৰাজ্যৰ বহু শিক্ষাৰ্থীৰ হাতত আছে দিল্লীৰ ষ্টেট অপেন স্কুলৰ মেট্ৰিকৰ ভুৱা প্ৰমাণ পত্ৰ উল্লেখযোগ্য যে ছেবাৰ পৰা এইচ এছ এল চি পৰীক্ষা অনুতীৰ্ণ বহু ছাত্ৰ ছাত্ৰীয়ে ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত দিল্লীৰ ভুৱা প্ৰমাণ পত্ৰৰে উচ্চৰ মেট্ৰিক ফেইল কৰা ছাত্ৰ বা ছাত্ৰীয়ে দিল্লীৰ ষ্টেট অ'পেন স্কুলৰ পৰা লাভ কৰিছে আচলতে উত্তীৰ্ণ প্ৰমাণ পত্ৰ একেদিনাই অসমতো পৰীক্ষা অসমৰ দুটা স্থানত পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হৈছিল এগৰাকী পৰীক্ষাৰ্থী সেই কথাত পোহৰলৈ আহিছে ৰাজ্যত শ শ পৰীক্ষাৰ্থীয়ে অসমত মেট্ৰিক ফেইল কৰা পৰীক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে সেইখন বিশেষ স্কুলৰ পৰা আৰু অসমৰ কাৰ্বি আংলং জিলাত থকা সেইখন বিদ্যালয় বিচাৰিয়ে নিউজ এইটিনৰ সাংবাদিক গৈছিল কিন্তু সেই সাং তদন্তত পোহৰলৈ আহিছে যে তাত এতিয়া সেই স্কুল নাই আচলতে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে এই যি প্ৰতিবেদন নিউজ এইটিনৰ ধাৰাবাহিকভাৱে প্ৰচাৰ হৈ আহিছিল আজি যিহেতু আমি শিক্ষামন্ত্ৰীগৰাকীক পাইছোঁ শিক্ষামন্ত্ৰীগৰাকীৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু অসমত মেট্ৰিক ফেইল কৰিছে একাংশ ছাত্ৰ ছাত্ৰীয়ে তাৰপিছত একেদিনাই তেওঁলোকে এগৰাকী ছাত্ৰ আছে বা আচলতে ষ্টুডেণ্টৰ পৰা সেই কথা পোহৰলৈ আহিছে তেওঁ দিল্লীৰ এখন স্কুলৰ পৰা সেই ফলাফলটো লাভ কৰিছে আমাৰ ভাৰতবৰ্ষত অপেন স্কুল মুক্ত বিদ্যালয় আছে তাৰ কাৰণে এটা ৰাষ্ট্ৰীয় সংস্থা আছে নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুল যাক নিয়জ বুলি কোৱা যায় আমাৰ শিক্ষা সংগঠনৰ সংসদৰ অধীনতো অপেন স্কুল আছে কিন্তু ভুৱা কিছুমান অ'পেন স্কুল বাহিৰৰ তেওঁলোকৰ পৰা ভুৱা চাৰ্টিফিকেট মাৰ্কশ্বিট আনিছে বুলি এই তথ্য আমাৰ ওচৰতো আহিছে গতিকে আমি আমাৰ নিযুক্তি প্ৰক্ৰিয়াসমূহত এই ডকুমেণ্টবিলাক আমি তন্নতন্নকৈ চাম আৰু যিসকলে এনেকুৱা চক্ৰই এনেকুৱা চাৰ্টিফিকেট বিক্ৰী কৰা কাৰ্য চলাই আছে আমি পুলিচকো অৱগত কৰিছোঁ পুলিচেও কাৰ্যকৰী ব্যৱস্থা

গতিকে ভুৱা ডিগ্ৰী ডিপ্ল'মাৰ বিৰুদ্ধে আমি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিমেই প্ৰক্ৰিয়া দীঘলীয়া হ'ব পাৰে বেক ইন ভেৰিফিকেশ্যন হ'ব দৰকাৰ হ'লে য'ত পৰা চাৰ্টিফিকেট আনিছে তালোকো আমি গৈ পাম দিল্লী অ'পেন স্কুলৰ যি গোটেই শিক্ষা বিভাগৰ ইয়াত আপোনাৰ বিভাগটো কোনোবা কিবা নেকি নাই মই সেইটো এতিয়া আগতীয়াকৈ কৈ দিব নোৱাৰোঁ কিন্তু যিসকলে ভুৱা বা ফেক চাৰ্টিফিকেটৰ ব্যৱসায় কৰিছে তেওঁলোকৰ বিৰুদ্ধে চৰকাৰে কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব হয় এয়া আছিল শিক্ষামন্ত্ৰী ডক্টৰ অনুজ ফেগু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে যি আচলতে এই আচলতে যি আচলতে এক দিল্লীও ষ্টেট স্কুলৰ পেন স্কুলৰ পৰা যি আচলতে চাৰ্টিফিকেটৰ পৰা আচলতে প্ৰমাণ পত্ৰৰ যি সৰবৰাহ এই সৰবৰাহ ৰোধ কৰিবৰ বাবে ৰাজ্য চৰকাৰে শিক্ষা বিভাগে ব্যৱস্থা গ্ৰহণ কৰিব আৰু ইতিমধ্যে তেওঁলোকৰ হাততো কিছু তথ্য আহি পৰিছে ৰাজ্যকোপোৱা ধিং কাণ্ডৰ পলাতক দুই অভিযুক্তৰ আত্মসমৰ্পণ দলবদ্ধ ধৰ্ষণৰ পোন্ধৰ দিন পিছত নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আত্মসমৰ্পণ কৰে দুই অভিযুক্ত গোলাব হুছেইন আৰু ফৰিদুল ইছলামে আত্মসমৰ্পণৰ পিছতে দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰে নগাঁও আৰক্ষীয়ে উল্লেখযোগ্য যে ডিমাপুৰত এটা অভিযুক্তই আত্মগোপন কৰি থকাৰ বিপৰীতে আনটো অভিযুক্ত লুকাই আছিল মৰিগাঁৱৰ লাহৰিঘাটত সংখ্যালঘু সংগঠনৰ উদ্যোগত দুই ধৰ্ষণকাৰীয়ে আম্মসমৰ্পণ কৰে নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত দুই নৰপিষাচ সংখ্যালঘু সংগ্ৰাম পৰিষদে গাড়ীত উঠাই লৈ আনিছিল নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ তেইছ আগষ্টত সংঘটিত হৈছিল এই দলবদ্ধ ধৰ্ষণকাণ্ড তাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল গোলাপ হুছেইন আৰু ফৰিদুল ইছলাম ইতিমধ্যে ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত তাফাজুল ইছলামৰ পুখুৰীত পৰিমৃত্যু হৈছে দোষীৰ ফাঁচীৰ দাবীত ঢিঙত ধাৰাবাহিক প্ৰতিবাদ হৈছে স্বতস্ফুতভাৱে বন্ধ ঢিঙৰ সকলো দোকান পোহৰ ৰাজপথলৈ ওলাই আহিছিল হাজাৰ হাজাৰ লোক ইপিনে বৰভেটী গেজিং ৰিজাৰ্ভৰ চৰকাৰী ভূমি বেদখল কৰি বাস কৰিছিল ঢিংকাণ্ডৰ তিনিওটা অপৰাধীয়ে সেয়েহে শীঘ্ৰেই ঢিঙত উচ্ছেদ অভিযান চলোৱাৰ দাবী দল সংগঠন তথা ৰাইজৰ আমি এটাই বিচাৰো তেওঁলোকৰ কঠোৰতমকৈ কঠোৰতম শাস্তি হওক তেওঁলোকৰ মানে তেওঁলোকে আত্মসমৰ্পণ কৰিলে বোলে যে তেওঁলোকৰ শাস্তিটো যেন লঘু কৰি নিদিয়ে চৰকাৰ আমি চৰকাৰ অসম চৰকাৰ এটাই আহ্বান জনাইছো তেওঁলোকৰ শাস্তিটো অতি দৃষ্টান্তমূলক হওক যে তেওঁলোকৰ শাস্তি দেখি অন্য এজনে সেই বেয়া কামটো কৰিবলৈ তেওঁলোকে এশবাৰ ভাবে গতিকে আমি তেওঁলোকৰ শাস্তিটো অতি বিশ্বাদ আৰু তেওঁলোকৰ কি শাস্তি দিয়ে ৰাজহুৱা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ আমি প্ৰথমে আৰক্ষী আৰু গৃহ বিভাগক ধন্যবাদ জনাইছোঁ তেওঁলোকে দুয়োজনকে আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰালে কিন্তু বাধ্য কৰালে নহ'ব তেওঁলোকে ফাৰ্ষ্ট টেক আদালতৰ জৰিয়তে অতি সোনকালে তেওঁলোকক শাস্তি প্ৰদান কৰিব লাগিব তেওঁ ধিঙৰ গোলাপ উদ্দিনেই হওক বা হুজাই বিশ্বজিত দাসেই হওক মানে ধৰ্ষণকাৰীয়ে শাস্তি পাব লাগিব অতি সোনকালে আৰু সেই শাস্তি আমাক ৰাজহুৱা কৰি জনাব লাগিব আমি দেখিছোঁ এইবিলাক যিমান অকোৱা হৈছে মেক্সিমাম ড্ৰাগছৰ কাৰণে হৈ আছে যিমান ঢিঙাত পোৱাটো আছে স্পেচ ৱে কওক আজি এনেকুৱা ধৰণৰ কৰ্মবিলাক ড্ৰাগছৰ কাৰণে হৈ আছে আমি অসম চৰকাৰক অনুষ্ঠানতো ড্ৰাগছৰ ঘাটি উচ্ছেদ কৰোঁ ড্ৰাগছ খোৱা হওক আৰু ড্ৰাগছ বেচা হওক সকলোকে ধৰি ধৰিব লাগে আমাৰ ঢিংবাসী ৰাইজক এটা সান্তনা দিব লাগে আৰু লগতে ঢিঙৰ নাৰীক সুৰক্ষা দিব লাগে অসমৰ নাৰী সমাজক সুৰক্ষা দিব লাগে এনেকৈ কৈ থাকিলে নহ'ব চৰকাৰে এদিন ক'ব পিছৰ দিনা বন্ধ কৰি দিব এইটো নহ'ব আমি নাৰী সমাজক সুৰক্ষা বিচাৰিছোঁ অসমৰ নাৰী সমাজক সুৰক্ষা বিচাৰিছোঁ অসমীয়া জাতিৰ অস্তিত্ব আমি বিচাৰিছোঁ আমাৰ প্ৰশাসন বিষয়াৰ অসম চৰকাৰক এবাৰ ধন্যবাদ জনাব বিচাৰিছো যিহেতু আমি বহুত দিন প্ৰতিবাদ কৰিলোঁ অৱশেষত তেওঁলোকে আমাৰ প্ৰতিবাদৰ ধ্বনি শুনিলে আমাৰ প্ৰতিবাদৰ দাবীখিনি শুনিলে যেনেদৰেই নহওক আত্মসমৰ্পণেই হওক বা গ্ৰেপ্তাৰ যেনেদৰেই নহওক এই ধৰ্ষণকাৰী দুটাক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ল গতিকে বহুত সুখী আমি প্ৰতিবাদ কৰিছিলোঁ কিন্তু আমাৰ প্ৰতিবাদৰ দাবী অকল কৰায়ত্ব কৰাই নাছিলে অকল কৰায়ত্ব কৰাতে আমাৰ দাবীখিনি শেষ হৈ নাযায় আমি বিচাৰিছিলোঁ যে ধৰ্ষণকাৰীয়ে যোনটো ধৰ্ষণৰ নিচিনা পাপ কাম কৰিছে এই ধৰ্ষণকাৰীয়ে কিন্তু উচিত শাস্তি পাব লাগে দৃষ্টান্তিংকাণ্ডৰ যি পলাতক যি দুই আছামী সেই দুই আছামী আত্মসোপন কৰাৰ পিছত এতিয়া ঢিঙৰ ৰাইজে দাবী কৰিছে যে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে এই আছামিকেইটাক আৰু আত্মস্ৰপণ কৰিলে কোনো ধৰণে শাস্তি ৰেহাই নহয় ধন্যবাদ জনাইছো আৰু সকলো আমাৰ যিসকল মানুহে এই প্ৰতিবাদত জড়িত হৈছিলে সকলোকে আমি ধন্যবাদ জনাইছো যে আমাৰ প্ৰতিবাদৰ ভাষা বুজি পাইছিলে প্ৰতিবাদৰ ভাষা বুজি পোৱাৰ কাৰণে আজি সকলোতে সৰ্বব্যাপী অপৰাধজনিত হৈছিলে আমাৰ ইয়াত প্ৰশাসনৰ লগত বিষয়ববীয়া আছিলে আমাৰ আৰক্ষী বিভাগৰ বিষয়ববীয়া আছিলে এই বিষয়ববীয়াসকলে কিন্তু আমি যেতিয়া তেওঁলোকক বাৰে বাৰে গৈ পেলাই আমাৰ অপৰাধ প্ৰৱনতাৰ কথাবিলাক আমি ব্যক্ত কৰিছিলো আমি বাৰে বাৰে কৈছিলো গৈ তেতিয়া তেওঁলোকে কিন্তু স্পেচুৱা ঘটনা কয় তেওঁলোকে কৈ পেলাই স্পেচ খাদ্য বিক্ৰিয়া হৈছিলে বুলি কয় মানে তেওঁলোকে সদায় উপলঙাকৈ চলিছিলে যাৰ কাৰণে অপৰাধ প্ৰৱনত বিভাগ আছে আজি ভি ডি পি পাৰ্টি আছে গাঁওবুঢ়া আছে তেওঁলোকে প্ৰত্যেকখন গাঁৱত কোন কেনেকুৱা কোৱালিটি মানুহ এই কথাবিলাক উলিয়াব পাৰিব লাগিছিলে তাৰমানে আৰু এগৰাকী প্ৰথম ছাত্ৰ সন্থাৰ অংকুৰ আছে অংকুৰ ঢিঙৰ যি বেদখল সেই বেদখলত কিন্তু হৈছে হয় আমাৰ প্ৰতিবাদী মিছিল যি আমি উলিয়াইছিলোঁ তাৰ যোগেৰে আমি চক্ৰ বিষয়ক যিখিনি স্মাৰক পত্ৰ আমি প্ৰেৰণ কৰিছোঁ এই স্মাৰক পত্ৰত আমাৰ যিসমূহ দাবী ঢিঙৰ অঞ্চলৰ যিসমূহ দাবী আমি স্পষ্টভাৱে তাত উল্লেখ কৰিছিলোঁ তাত উল্লেখ আছিলে যে আমাৰ ঢিঙৰ যিসমূহ বেদখল যিসমূহ জেগা আছে যিখিনি যিসমূহ গেজিং এৰিয়া আছে এই গেজিং এৰিয়াসমূহ অতি সোনকালে বেদখলমুক্ত কৰিব লাগে আৰু এই যি বেদখল মুক্তত যিসমূহে বাঁহৰ পাতিছিলে সেই বাঁহৰ পতা সেই লোকসকলৰ যিহেতু লোকসকলৰ যোগেদি যিহেতু এই ঘটনাসমূহ দিনক দিনে প্ৰৱণতা বৃদ্ধি পাবলৈ লৈছে আৰু যিসমূহ অপৰাধী ইতিমধ্যে তাৰপৰাই ওলাই আহিছে বুলি স্পষ্টভাৱে সেইটো সকলোৱে যিহেতু গম পাইছে আৰু বাৰে বাৰে আমি কৈছোঁ যিসমূহ ড্ৰাগছৰ ঘাটি মদৰ ঘাটি এই সকলোসমূহ উৎখাত কৰিব লাগে আৰু ঢিংসমূহ ঢিংখন নিৰ্মূলকৰণ কৰিব লাগে আৰু যিসমূহ যিখন লিঙত এই অপৰাধমূলক যিসমূহ ঘটনাৰ প্ৰৱণতা দিনক দিনে বৃদ্ধি পাব লৈছে এই ঘটনা অতি সোনকালে নাইকিয়া হ'ব লাগে যিহেতু নাৰীৰ সতীৰ্থৰ ওপৰত প্ৰশ্ন উঠি যায় যিহেতু প্ৰত্যেকগৰাকী কিশোৰীৰ সতীৰ্ৰ ওপৰত প্ৰশ্ন উঠি যায় আমি ইয়াৰ পৰাই আমি দাবী কৰিছো যে প্ৰশাসন বিভাগটোক যে ফাষ্টেগ আদালতৰ জৰিয়তে উচিত চাৰ্জশীট প্ৰদান কৰি পেলাই এই যি যি নৰ বিষাহ দুটা আছিলে এই নৰ বিষাজ দুটাক ফাঁচী প্ৰদান কৰিব লাগে আমি ফাঁচি দাবী কৰিছো ইয়াৰ পৰা হয় পোনপ্ৰথমে আমি আৰক্ষী ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকৰ হেঁচাৰ ফলতে দুই অপৰাধীয়ে কালি আমাৰ বাধ্য হৈছে আৰু লগতে আমি দাবী জনাইছো যে ফাষ্টেগ আদালতৰ যোগেদি অতি সোনকালে বিচাৰ সম্পন্ন কৰি ফাঁচি হ'ব লাগে আৰু আমাৰ ঢিং এৰিয়াৰ যিখিনি গেজিং ৰিজাৰ্ভ আছে বা যিখিনি বেদখল হৈ আছে মাটি সেইখিনি বিভাগীয়ভাৱে অতি সোনকালে পদক্ষেপ গ্ৰহণ কৰি পেলাই বেদখলমুক্ত কৰিব লাগে নিশ্চয় নিশ্চয় যুৱতী আছে মই যাব চেষ্টা কৰিম কি ক'বা ভণ্টিক সিহঁতক ফাঁচি দিব লাগে যেনেকৈ নহয় ইটো যেনেকে মৃত্যুদণ্ড হৈছিলে সিহঁতকো মৃত্যুদণ্ড দিব লাগে আৰু এবাৰ ৰাজহুৱা নিশ্চয় নিশ্চয় বীৰ আছিদানাৰ প্ৰতিনিধি আছে বীৰ ৰাছিদ কৈছে যে বুলডোজাৰ চলাব লাগে অপৰাধীঘৰত হয় বুলডোজাৰ চলাব লাগিব যেনেকে ইউ পিত বুলডোজাৰ চলিছে তেনেকে আমাৰ ঢিঙতো বুলডোজাৰ চলাব লাগিব বুলডোজাৰ চলালেহে অপৰাধ অপৰাধীয়ে অপৰাধ কৰিবলৈ সাহস নকৰিব আৰু এই যি দুটা নৰফিসাজ ইতিমধ্যে আম্মসমৰ্পণ কৰিছে বা কৰাইছে ইয়াৰ যাতে আমাৰ আত্মসমৰ্পণ কৰিছে বুলিয়ে তেওঁলোকৰ শাস্তি কম হ'ব তেনেধৰণৰ যাতে কোনো কাৰুকাৰ্য নহয় আইনৰ সুৰুঙালৈ যাতে ওলাই যাব নোৱাৰে আকৌ মুকলি আকাশটোলৈ ওলাই আহিব নোৱাৰে তাৰ দৃষ্টান্তমূলক শাস্তি দি আমাৰ যিগৰাকী কিশোৰী যিগৰাকী কিশোৰীৰ লগত এই জঘন্য কাণ্ড হৈছে সেই কিশোৰীগৰাকীয়ে যাতে উচিত হেৰি পায় ন্যায় পায় তাৰ কাৰণে আমি বা আমাৰ ঢিংবাসী ৰাইজে দল সংগঠনকে আদি কৰি সকলোৱে আমাৰ ফালৰ পৰা এটাই দাবী যে দৃষ্টান্তমূলক শাস্তি হ'ব লাগে দৃষ্টান্তমূলক শাস্তি মানেই হ'ল ফাঁচি আত্মসমৰ্পণ কৰিছে বুলিয়েই যে তেওঁলোকৰ শাস্তি কম হ'ব তেনেধৰণৰ যাতে কোনো ধৰণৰ কাৰুকাৰ্য নঘটে